হিন্দু মুসলমানৰ মহামিলনৰ বাৰ্তাৰে উদুলি মুদুলি তীৰ্থনগৰী পুৱা মক্কা দৰগাহৰ পৰা হয়গ্ৰীব মাধৱ মন্দিৰলৈ সমন্বয় শোভাযাত্ৰা বিশ্বৰ এক বিৰল নিদৰ্শন তীৰ্থনগৰী হাজুৰ মণিকূট উৎসৱ সমন্বয় শোভাযাত্ৰা আজি পহিলা মাহ মাঘ মাহৰ এই পবিত্ৰ দিনটোতে তীৰ্থনগৰী হাজুত সমন্বয়ৰ মহামিলন ধৰ্মীয় সংকীৰ্ণতাৰ ঊৰ্ধত শান্তি সম্প্ৰীতি আৰু সমন্বয়ৰ মহান আদৰ্শ সমাজত বিলাবলৈ হাজুত প্ৰতি বছৰেই অনুষ্ঠিত হৈ আহিছে এই মণিকূট উৎসৱ আৰু সমন্বয় শোভাযাত্ৰা হাজু আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত অনুষ্ঠিত মণিকূট উৎসৱত ভিন্ন প্ৰান্তৰ পৰা অহা লোক তীৰ্থযাত্ৰী তথা ভক্তপ্ৰাণ ৰাইজৰ ব্যাপক সমাগম দলডুপ হেন্দুলডুপ হৈ পৰে তীৰ্থনগৰীৰ চৌপাশ আছুৰ কেন্দ্ৰীয় নেতৃত্বৰ উপস্থিতিত ঐতিহাসিক পুৱা মক্কা দৰগাহৰ পৰা উলিওৱা হয় সমন্বয় শোভাযাত্ৰা 1992 চনৰে পৰা মণিকূট উৎসৱ উপলক্ষে সদৌ অসম ছাত্ৰ সন্থাই প্ৰতি বছৰে অব্যাহত ৰাখিছে এই ধাৰাবাহিকতা ঐতিহাসিক পুৱা মক্কা দৰগাহৰ নামনিৰ মুখ্য তোৰণৰ পৰা আৰম্ভ হ'ল শোভাযাত্ৰা হাজুৰ পঞ্চতীৰ্থ দেৱালয়ৰ দলৈ শিৱপ্ৰসাদ শৰ্মা আৰু পুৱা মক্কা দৰগাহ শ্বৰীফৰ খাদিম ছৈয়দ তফিক হুছেইনে একোখনকৈ পতাকা আদান প্ৰদান আৰু আলিংগনেৰে আৰম্ভ কৰে বৰ্ণিল শোভাযাত্ৰাৰ এই দিনটোত আমি এটা সমন্বয়ৰ বাৰ্তা অসমত নহয় ভাৰতবৰ্ষত নহয় গোটেই ৱৰ্ল্ডত আমি দিওঁ ইয়াৰ যিটো সমন্বয় সেই সমন্বয়টো বোধহয় পৃথিৱীৰ ক'তো নাই আৰু আনকি অসমতো যেনেকুৱা নাই অকল হাজুতে আছে এই সমন্বয় আমি যিটো সমন্বয় ইয়াত মেইনটেইন কৰি আছোঁ এই এই যিটো পৰম্পৰা সেইবোৰ আমি পৃথিৱী আমি কোনো জেগাত দেখা নাই জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে গোটেইখিনি মানুহ আমি ইয়াত লগ হৈছোঁ ইয়াৰ পৰা বাৰ্তা যাব গোটেই অসম তথা ভাৰতবৰ্ষ ৰাইজক হাজুৰ জ্যোতি ঐতিহাসিক মিলন মিলনভূমি কোৱা হয় সকলোকে মই অনুৰোধ জনাইছোঁ আমাৰ এই যি পৰম্পৰা যিটো আজি উৎসৱ তেওঁলোকে দেখি আছে টিভিৰ সন্মুখত বহি কেনে এই হাজুক তেওঁলোকে যেতিয়া অনুসৰণ কৰে তাৰ কাৰণে মই মোৰ তৰফৰ পৰা তেওঁলোকক মই আহ্বান জনাইছোঁ হিন্দু মুছলমানৰ অপূৰ্ব সম্প্ৰীতি সমন্বয়ৰ স্মৃতিক চিৰযুগমীয়া কৰি ৰখাৰ প্ৰয়াসেৰে তীৰ্থনগৰী হাজুত অনুষ্ঠিত মণিকূট উৎসৱৰ শোভাযাত্ৰাৰ সামৰণি পৰে হয়গ্ৰীব মাধৱ মন্দিৰ প্ৰাংগণত শোভাযাত্ৰাত অংশগ্ৰহণ কৰি আছুৰ সভাপতি উৎপল শৰ্মা আৰু সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাই ক'লে শংকৰ মাধৱ আজানৰ দেশ অসম জাত পাত আৰু ধৰ্মৰ নামত বিষবাস্প বিয়পাৰ সময়ত সমন্বয় শোভাযাত্ৰাই শক্তিশালী কৰিব অসমক অসমত যিমানে হিন্দু মুছলমানৰ নামত বিষবাস্প ছটিয়াবলৈ চেষ্টা নকৰক কিয় অসমৰ খিলঞ্জীয়া জনসাধাৰণে সদায় সকলো জাতি জনগোষ্ঠী ধৰ্মাৱলম্বী লোক একেলগে বাস কৰি আছিলে একেলগে বাস কৰি থাকিব আৰু হিন্দু মুছলমানৰ ৰাজনীতি যে অসমত নচলে সেই কথাটোৰে এক স্পষ্ট প্ৰতিফলন আজিৰ যাত্ৰাটোত হয় ইয়াত হিন্দু মুছলমান বৌদ্ধিষ্ট সকলো ওলাই আহে সকলো জাতি ধৰ্ম বৰ্ণৰ লোক ওলাই আহে আৰু সকলোৱে মিলি এক ঐক্যবদ্ধ খিলঞ্জীয়া জনসাধাৰণৰ একতাৰ বাৰ্তা প্ৰদান কৰিছে এই অসমখন যে শংকৰ মাধৱ আজানৰ দেশ এই উৰ্বৰা কথাটো এই উৰ্বৰা মস্তিষ্কৰ কথাটো ইয়াত প্ৰতিফলন ঘটিছে আৰু সমগ্ৰ অসমত যিটো সময়ত আচলতে ধৰ্মৰ নামত জাত পাত ভেদাভেদৰ সৃষ্টি কৰিব বিচৰা হৈছে সাম্প্ৰদায়িক বিষয়বাস্পৰ সৃষ্টি কৰিব বিচৰা হৈছে সেই সময়ত সাজুবাসী ৰাইজে পুৱা মক্কাৰ পৰা হয়গ্ৰীব মন্দিৰলৈ যি সমন্বয়ৰ শোভাযাত্ৰা কৰিছে ইয়ে আচলতে অসমীয়া মানুহৰ উৰ্বৰা মস্তিষ্ক আৰু সমন্বয়ৰ যাত্ৰাটো প্ৰতিফলিত কৰিছে আৰু এই যাত্ৰা সদায় থাকক এয়া সম্প্ৰীতিৰ যাত্ৰা এই যাত্ৰাই অসমীয়া মানুহক শক্তিশালী কৰিব অসমখনক শক্তিশালী কৰিব
1992 চনত দেশত সূত্রপাত হোৱা ভাতৃঘাটী সংঘৰ্ষৰ সময়তে হাজুত আঞ্চলিক ছাত্র সন্থাই সকলোৰে মাজত শান্তি আৰু সম্প্ৰীতিৰ বাৰ্তাৰে আৰম্ভ কৰা সমন্বয় যাত্ৰাই এইবেলি ভৰি দিলে 32 বছৰত। মাঘৰ পহিলা দিনটোতেই অনুষ্ঠিত এই মণিকূট উৎসৱ আৰু সমন্বয় শোভাযাত্ৰাত সহস্ৰাধিক ৰাইজৰ লগতে অংশগ্ৰহণ কৰিলে অসমৰ সাংস্কৃতিক জগতৰ কেইবাগৰাকীও অভিনেতা কণ্ঠশিল্পীয়ে। যেতিয়া সমগ্র পৃথিবীত চৌদিশে বিভাজনের কথা কয়, বিভাজনের আলোচনা হয়, সেই সময়তে আজির তারিখত হাজোর মণিকূট উৎসব এই শোভাযাত্রায় সদায় সমন্বয়ের কথা কয়, এই বার্তা সকল দিকে আসলে প্রেরণ করে। আর মূর আজি হাজোর এই উৎসব শোভাযাত্রা দ্বিতীয়বারের অংশগ্রহণ করছো, যেতাই আহ মনটা ভরাই তোলায়। সমন্বয় শোভাযাত্রার পাছত অনুষ্ঠিত করা হল মুকলি সভা আর সম্বর্ধনা অনুষ্ঠান। হিন্দু মুসলমানের সম্প্রীতির বার্তাৰে আৰম্ভ হোৱা সমন্বয় যাত্রাত অবশ্যে একাংশই প্রদর্শন করিলে গুড়ামি। হাতত গেরুয়া পতাকা লৈ এদল যুবকে ইচ্ছাকৃতভাবে দিলে জয় শ্রীরাম ধ্বনি। হাজুর পৰা ভাস্কর জ্যোতি ডেকা আর দীপাঙ্কর মজুমদারের রিপোর্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।